পাৰে তোমাৰ কিডাল কৰিব এখন পানী এনেকৈ বুজাবলৈ যাওঁতে গিৰিয়েকে কঁকালৰ পৰা তৰোৱালখন ঘপককৈ উলিয়াই ঘৈণীয়েকৰ ডিঙিৰ ওচৰত ঘূৰাবলৈ ধৰিলে যেতিয়া ডিঙিৰ ওচৰত তৰোৱালখন ৰখাই দিলে ঘৈণীয়েকে মিচমিচাই হাঁহিছে গিৰিয়েকে কৈছে কিয় তোমাৰ ভয় লগা নাই তুমি যে হাঁহি আছা কৈছে নাই লগা কিয় কাৰণ মই জানো যে তুমি মোৰ স্বামী আৰু মোৰ অহিতটো তুমি কেতিয়াও চিন্তা কৰিব নোৱাৰা তেতিয়া ক'লে এই বস্তুটোৱে ময়ো তোমাক বুজাব বিচাৰিছোঁ যেনেকৈ তুমি মোক তোমাৰ স্বামী বুলি ভাবিছা ময়ো মোৰ ইষ্টজন ভগৱান কৃষ্ণক মোৰ স্বামী বুলি ভাবোঁ গতিকে মোৰ স্বামীয়ে মোৰ কেতিয়াও অহিত চিন্তা কৰিব নোৱাৰে আৰু যদি তেওঁ মোৰ প্ৰাণটো নিওঁ বুলি ভাবে তেতিয়াহ'লে তোমাৰ এই দুটা হাতে পানী উঠাই তুমি পাত্তা নাপাবা সেইকাৰণে বিশ্বাসটো কেনেকুৱা বিশ্বাসটো মূল ভাগ্যত কি আছে সেইটো হ'বই আমাৰ বৰ্তমান কৰ্মটো কি সন্মুখত কৰিবলগীয়া কৰ্তব্যটো কি এই কৰ্মখিনি আমি যদি 100% দিওঁ তেতিয়াহ'লে আপুনি জনমত সফল হ'ব পাৰিব প্ৰভু ভগৱন্তৰ কৃপা আপুনি পাব ইয়াত এতিয়া কৈছে পশু শৰীৰতো ইন্দ্ৰিয়ৰ সুখ সমস্ত দেহত পাৱে পূৰ্বৰ অদৃষ্টে যত্ন নকৰিবে আপুনি আঁকি মিলাৱে যিবিলাক ইন্দ্ৰিয়ৰ সুখ বিচাৰি আমি হাবাথুৰি খাই ফুৰিছোঁ 40-50 কিলোমিটাৰ ড্ৰাইভ কৰি ধাবাত ভোজন কৰিবলৈ যাওঁ ডিনাৰ কৰিবলৈ যায় লাঞ্চ কৰিবলৈ যায় কিয় জিভাৰ তৃপ্তিৰ কাৰণে ইন্দ্ৰিয়ৰ প্ৰীতি সাধনৰ কাৰণে আৰু ইণ্টাৰেষ্টিং কথা খাই পেলাই ধাবাৰ বাহিৰ পালেনে নাই আকৌ নেক্সট প্লানিং হ'লে অহাবাৰ আমি অমুকত যাম শুনিছোঁ অমুকত বিৰাট তাত ভাল বনায় কিয় এয়া খালা যে এইটো তৃপ্তি কাম নাই তাৰ যিমানবিলাক ইন্দ্ৰিয়ৰ সুখ আছে এইবিলাক সব খন্তেকীয়া আৰু ইণ্টাৰেষ্টিং কথা প্ৰহ্লাদে কৈছে এই সুখবিলাকতো পশু শৰীৰতো পাই আহিছা ইন্দ্ৰই স্বৰ্গত অমৃত ভোগ কৰি যিটো তৃপ্তি পায় গাহৰি এটাই বিষ্ঠা ভোগ কৰি সমানেই তৃপ্তি পায় ইন্দ্ৰিয়ৰ তৃপ্তিত কোনো কম বেছি নাই স্বৰ্গত ইন্দ্ৰই অপেশ্বৰীবিলাকক লগত লৈ যিটো আনন্দ উপলব্ধি কৰিছে গাহৰিটোৱে গাহৰিজনীৰ লগত থাকিও একেই আনন্দ উপভোগ কৰিছে ইয়াত কোনো ধৰণৰ একো তাত পাৰ্থক্য নাই সেইকাৰণে কৈছে পশু শৰীৰতো ইন্দ্ৰিয়ৰ সুখ সমস্ত দেহত পাৱে পূৰ্বৰ অদৃষ্টে যত্ন নকৰিবে আপুনি আঁকি মিলাৱে যিটো বস্তু আমি লৈ আহিছোঁ তাৰ কাৰণে চেষ্টা কৰি লাভ নাই উদাহৰণ কি সুন্দৰ দিছে বুজক দুখক লাগিয়া যেহেন পুৰুষে একো যত্ন নকৰয় তথাপিতো আনি মিলাৱই দৈবে অন্তে দুখ নাপাৱয় দুখ কোনে বিচাৰে দুখক লাগিয়া যেহেন পুৰুষে একো যত্ন নকৰয় দুখৰ কাৰণে কোনো চেষ্টা নকৰে আমি দুখ বিচৰা